নমস্কাৰ বন্ধুসকল, আসাম কেৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ। গুৱাহাটী ইউনিভাৰ্চিটিৰ ফাৰ্ষ্ট ছেমিষ্টাৰৰ যিখিনি ৰেগুলাৰ আছিল, এইবাৰ ফৰ্ম ফিলআপল ৰেগুলাৰৰ, তেওঁলোকৰ এডমিট আৰু ৰেজিষ্ট্ৰেশ্যন কাৰ্ড ৰিলিজ কৰিছে। চ' কেনেদৰে ডাউনলোড কৰিব লাগে সেইটো এই পেজত আমি ষ্টেপ বাই ষ্টেপ এইটো ভিডিঅ'ত দেখুৱাই দিম। চ' ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' এডমিট কাৰ্ডখন ডাউনলোড কৰাৰ কাৰণে যিখিনি ৰেগুলাৰ ফাৰ্ষ্ট ছেমিষ্টাৰ তেওঁলোকৰ কাৰণে আপুনি নতুন গুৱাহাটী ইউনিভাৰ্চিটিৰ নতুন এটা ৱেবছাইট লঞ্চ কৰিছিল, সেইটো হ'ল online GEU.in। আৰু এইটো ৱেবছাইটত আহিলোঁ। এইটো ৱেবছাইটৰ ইণ্টাৰফেচ এনেকুৱা দেখা হ'ব ৱেবছাইটটোত অহাৰ পিছত। আৰু ইয়াতে অহাৰ পিছত ইয়াতে দেখা হৈছে ষ্টুডেণ্ট লগইন। চ' ইয়াতে ষ্টুডেণ্ট লগইনত ক্লিক কৰিব লাগিব। আৰু ইয়াতে আপোনাৰ ফোন নাম্বাৰ বা আপুনি ইউজাৰ নেম যিটো দিছিল, ফোন নাম্বাৰ দিছিল নে ফাৰ্ষ্ট নেম দিছিল সেইটো আপোনাৰ কথা। ইউজাৰ নেম যিটো দিছিল সেইটো ইয়াতে টাইপ কৰিব লাগিব। চ' মই ফোন নাম্বাৰ টাইপ কৰিছোঁ। আৰু পাছৱৰ্ডটো আপোনাৰ ডেট অফ বাৰ্থ হয়। তাৰপিছত আপুনি ইয়াতে কেপচাটো টাইপ কৰিব লাগিব। কেপচা টাইপ কৰাৰ পিছত ইয়াতে লগইনত ক্লিক কৰিব। লগইনত ক্লিক কৰাৰ পিছত দেখা হৈছে ইয়াতে ডাউনলোড, ক্লিক হিয়াৰ টু ডাউনলোড জি ইউ ৰেজিষ্ট্ৰেশ্যন এক্সামিনেশ্যন এডমিট কাৰ্ড। চ' ইয়াতে ক্লিক কৰিব লাগিব। ইয়াতে ক্লিক কৰিলোঁ। ইয়াতে ক্লিক কৰাৰ পিছত দেখা হৈছে ইয়াতে ক্লিক হিয়াৰ টু ডাউনলোড ৰেজিষ্ট্ৰেশ্যন কাৰ্ড। চ' ইয়াতে মই ক্লিক কৰিলোঁ। ইয়াতে ক্লিক কৰাৰ লগে লগে ডাউনলোড হৈ গ'ল। তাৰপিছত আকৌ ইয়াতে দিছে ক্লিক হিয়াৰ টু ডাউনলোড এডমিট কাৰ্ড ছেমিষ্টাৰ ওৱান ৰেগুলাৰ। চ' ইয়াতে মই ক্লিক কৰিলোঁ। আৰু ইয়াতে ক্লিক কৰাৰ লগে লগে এডমিট কাৰ্ডখনো ডাউনলোড হৈ গ'ল। ইয়াতে দেখা হৈছে এইখন এডমিট কাৰ্ড আৰু এইখন ৰেজিষ্ট্ৰেশ্যন কাৰ্ড। চ' এনেদৰে আপুনি নিজৰ এডমিট কাৰ্ড আৰু ৰেজিষ্ট্ৰেশ্যন কাৰ্ড ডাউনলোড কৰিব পাৰে। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰক, শ্বেয়াৰ কৰক নিজৰ বন্ধুবৰ্গৰ লগত। আৰু যদি আপুনি আমাৰ চেনেল নিউ ভিজিটৰ্ছ হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।